Hello friends, welcome. আজি আমি আপোনালোকৰ ওচৰলৈ এটা কচুৰ ৰেচিপি লৈ আহিছোঁ। কচু আমি এইটো সৰিয়হেৰে বনাইছোঁ। তেন্তে আহকচোন আমাৰ ৰেচিপিটো আৰম্ভ কৰোঁ আৰু তাৰ আগতে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব। প্ৰথমে আমি লৈছোঁ এয়া কচুৰ ঠাৰি এয়া হ'ল দুধ কচু সৰু সৰুকৈ কাটি লৈছোঁ। এয়া বগা সৰিয়হ অলপমান বগা সৰিয়হ লাগিব আমাক। এয়া হ'ল জলকীয়া কেঁচা জলকীয়া দুটামান লাগিব। এয়া হ'ল নহৰু কেইফুটামান নহৰু লাগিব। প্ৰথমে আমি এটা কেৰাহীত মিঠাতেল দি লৈছোঁ। এয়া আমি পাঁচফোৰণ দিলোঁ। অলপমান পাঁচফোৰণ দি আমি গৰম তেলত ভাজি ল'লোঁ। কিছু দেৰি ভজাৰ পিছত আমি ইয়াত দিলোঁ কেঁচা জলকীয়া দুটা। এতিয়া আমি কাটি ৰখা কচুৰ ঠাৰিখিনি দুধ কচু ব্যৱহাৰ কৰিছোঁ আমি গোটেইখিনি তেলত দি দিলোঁ। এইখিনিতে এটা মই টিপ এটা ইয়াত আমি দিলোঁ এয়া 2 চামুচ খাৰটো আমি নধৰিবৰ কাৰণে দিছোঁ। এইটো এটা টিপ হয়, কেতিয়াবা কচু বনালে যিটো ধৰে আপুনি যদি 2-3 চামুচ খাৰ দি দিয়ে তাত তেনেহ'লে এই ধৰাটো নহয় আৰু নধৰে। এতিয়া আমি 2-3 মিনিট সময় ফ্ৰাই কৰিম। কিছু দেৰি ঢাকি ৰখাৰ পাছত পুনৰ আমি ওলাই চাইছোঁ। লাহে লাহে কচুবিলাক সিজিব ধৰিছে। এয়া আমি ধনিয়া পাউডাৰ আধা চামুচ দি দিছোঁ। এয়া আমি জিৰা পাউডাৰ দিছোঁ আধা চামুচ। এয়া আমি দিছোঁ অলপমান জালুকৰ গুড়ি আৰু এয়া দিলোঁ আমি হালধি আৰু সোৱাদ অনুসাৰে নিমখ। দুই 3 মিনিট সময় এতিয়া আমি পুনৰ ফ্ৰাই কৰিম। এতিয়া আমি সৰিয়হখিনি পিচি লৈ তাত অলপমান পানী মিহলাই আমি ইয়াত দি দিছোঁ। এতিয়া কিছু সময় আমি ফ্ৰাই কৰিম। লাহে লাহে আমাৰ কচুখিনি সিজি আহিছে। কিছু দেৰি আমি ভালকৈ ফ্ৰাই কৰি ল'ম আৰু তাৰ পাছত আমি ইয়াত দিছোঁ এতিয়া বাতি পানী। এতিয়া আমি কিছু সময় ঢাকি ৰাখিম। 2-3 মিনিট সময় ঢাকি ৰখাৰ পাছত আমাৰ ৰেচিপি প্ৰায় ৰেডি। এয়া আমি 2টা ইলাচি ভাঙি দি দিছোঁ। আমাৰ ফ্লেভাৰটো আৰু ধুনীয়া কৰিব। কিছু সময় আৰু ঢাকি ৰাখিম ফ্লেভাৰটো যাতে ভালকৈ আমাৰ ৰেচিপিটোত আহি যায়। আমাৰ ৰেচিপি ৰেডি হৈ গ'ল। বহুত ধুনীয়া ফ্লেভাৰ আৰু বহুত ধুনীয়া গোন্ধ আহিছে আৰু এই ৰেচিপিটো আপোনালোকে এবাৰ ট্ৰাই কৰক ঘৰত। আমাৰ ৰেচিপিটো কেনেকুৱা পালে আমাক কমেণ্টত জনাব আৰু লগতে আমাৰ চেনেল ৰূপান্তৰ অসম ছাবস্ক্ৰাইব কৰক এনেকুৱা ইণ্টাৰেষ্টিং ভিডিঅ'ৰ বাবে। আৰু আমাৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ।